সকলকে নমস্কার মই ডক্টৰ ৰজি দন্ত চিকিৎসক আৰু আজি ভিডিওটোত আপোনালোকৰ লগত টুথ জুৱেলাৰী কথা আলোচনা কৰিম টুথ জুৱেলাৰী মানে হৈছে আমাৰ দাঁতত যে বহুত লোকে আপুনি মন কৰিছে চাগে কিছুমান এডভাৰটাইজত দেখিছে বা ৰিয়েল লাইফত দেখিছে বা কিছুমান এক্টৰ অভিনেতা অভিনেত্ৰীসকলক দেখিছে আপোনালোকে দাঁতত ডায়মণ্ড লগাই থয় দাঁতত হীৰা লগাই থয় নাইবা দাঁতত ষ্টাৰ টাইপৰ মানে তৰা টাইপৰ হেৰি কি কয় আপোনাৰ ইয়াতে ডায়মণ্ড লগাই থয় তো সেইবিলাকক সাধাৰণতে টুথ জুৱেলাৰী বুলি কোৱা হয় তো এই টুথ জুৱেলাৰী মানে কেনেকৈ কৰা হয় আৰু কিমান খৰচ হয় আৰু কিয় কৰা হয় সাধাৰণতে তো এই সকলোবিলাকৰ বিষয়ে আজি ভিডিঅ'টোত আলোচনা কৰিম গতিকে জানিবলৈ ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাব বুলি আশা কৰিলোঁ তো মেইন উদ্দেশ্যটোৱে হৈছে আপোনাৰ দাঁতত ডায়মণ্ড লগোৱা বা হীৰা লগোৱা মেইন উদ্দেশ্যটোৱে হৈছে আপোনাৰ হাঁহিটো আকৰ্ষণীয় হৈ পৰক মানে হাঁহিটো আপোনাৰ ধুনীয়া হৈ পৰক বা হাঁহিটো আকৰ্ষণীয় হৈ পৰক সেইবুলিয়ে আপোনাৰ দাঁতত মানে বহুতসকল লোকে হীৰা লগাব বিচাৰে দাঁতত হীৰা লগাব বিচাৰে বা ষ্টোন লগাব বিচাৰে তো সেইটো একেবাৰে সাধাৰণ কথা বহুত লোকে ভাবে এইটো বহুত দাম নেকি তো সেইকাৰণে বহুতে মোক সুধিও আছিলে তো মই কিমান খৰচ হয় সেইটো আপোনালোকক কৈ দিম আৰু কেনেকৈ কৰা হয় তাৰ বিষয়ে আপোনালোকক ক'ম তো এনেকৈ বিভিন্ন ধৰণৰ আপোনাৰ ছেট থাকে বিভিন্ন ধৰণৰ কালাৰ যেনেকৈ ব্লু পিংক হোৱাইট গ্ৰীণ এনেকৈ বিভিন্ন ধৰণৰ বেলেগ বেলেগ কালাৰৰ ডায়মণ্ড এভেইলেবল আছে আপোনাৰ দাঁতত লগাবৰ কাৰণে আৰু মেইনলি হাঁহিটো আকৰ্ষণীয় কৰিবৰ কাৰণেই এই আপোনাৰ ডায়মণ্ড বা ষ্টাৰ লগোৱা হয় আপোনাৰ দাঁতত আৰু মেইনলি আপোনাৰ লেটেৰেল ইনচাইজাৰ বা কেনাইন যিটো আপোনাৰ একেবাৰে মাজৰ পৰা হিচাপ কৰিলে আপোনাৰ যিটো ফাৰ্ষ্ট চেণ্ট্ৰেল ইনচাইজাৰ তাৰপিছত লেটেৰেল আৰু কেনাইন যিটো আপোনাৰ জোঙা দাঁত থাকে অলপ কেনাইন সেই কেনাইনত লগোৱা হয় নাইবা আপোনাৰ লেটেৰেল ইনচাইজাৰ যিটো এজ হয় যিটো একেবাৰে কি কয় দাঁতটোৰ শেষৰ মানে পৰ্চনত একেবাৰে এজ যিটো হয় তো সেই তাতে লগোৱা হয় এনেকৈ ফটোত দেখুওৱাৰ দৰে আৰু খুব ধুনীয়া লাগে হাঁহিলে খুব ধুনীয়া লাগে খুব আকৰ্ষণীয় হৈ পৰে হাঁহিটো আৰু কোনটো কালাৰ লগাইছে সেইটোৰ ওপৰতো আপোনাৰ যি কালাৰ আপোনাৰ যি মুখৰ কালাৰ শ্বেড হয় আপোনাৰ সেইটো আচলতে দেখুওৱা হয় আপোনাৰ ক্লিনিকত অহাৰ পিছত এইটো দেখুওৱা হয় যে কোনটো লগালে ভাল লাগিব তো সেই অনুসৰি আপুনি এই যিটো টুথ জুৱেলাৰী লগোৱাটো দাঁতত আপোনাৰ ডায়মণ্ড লগোৱা ট্ৰিটমেণ্টটো আপুনি কৰাব পাৰে দাঁতত ডায়মণ্ড লগোৱা যিটো ট্ৰিটমেণ্ট হয় সেই ট্ৰিটমেণ্টটো কৰাওঁতে আপোনাৰ দাঁতত কোনো ধৰণৰ ড্ৰিলিং বা দাঁতত কোনো ধৰণৰ আপোনাৰ ড্ৰিল কৰা নহয় নাইবা দাঁতটোৰ কোনো ধৰণৰ আপোনাৰ ডেমেজ নহয় কোনো অনিষ্ট নহয় আপোনাৰ দাঁতটো আৰু আপুনি মন গ'লেই আপুনি চেঞ্জ কৰিব পাৰে যেনেকৈ এবাৰ লগাইছে তাৰপিছত এৰাই দিয়াৰ লগে লগে আপোনাৰ দাঁতটো বোলে বেয়া হৈ গৈছে তেনেকুৱা কোনো ধৰণৰ কথা নাহে আপুনি লগালে ডায়মণ্ডটো তাৰপিছত আপুনি আকৌ চেঞ্জ কৰিব পাৰে যেতিয়াই মন যায় তেতিয়াই চেঞ্জ কৰিব পাৰে কিন্তু নিজেই কৰিব নোৱাৰিব আপুনি ডেণ্টেল ক্লিনিকত গৈ ডেণ্টিষ্টৰ লগত কনচাল্ট কৰি তাৰপিছত আপুনি যিটো বেলেগ চেঞ্জ কৰিব পাৰে বা আপুনি বোলে আৰু লগাব নিবিচাৰে তো সেইটো একেবাৰে আঁতৰাই দিব পাৰে তো সেইটো কোনো ধৰণৰ ডেমেজ নহয় তো ট্ৰিটমেণ্টটো একেবাৰে ছেফ হয় আৰু যি এটা টুথ ষ্টিকিং এটা মানে ডায়মণ্ড ষ্টিকিং গ্লো থাকে দাঁতত মানে টুথ ষ্টিকিং বা ডায়মণ্ড ষ্টিকিং গ্লো বুলি কোৱা হয় তো সেই গ্লোৰ সহায়তে আপোনাৰ যিটো ডায়মণ্ড হয় সেইটো চিপকাই দিয়া হয় আৰু যেতিয়াই মন যায় তেতিয়াই আপুনি সেইটো ডায়মণ্ডটো আঁতৰাই দিব পাৰে বা চেঞ্জ কৰিব পাৰে বেলেগ কালাৰ ডায়মণ্ড লগাওঁ বুলি ক'লে যে সেইটোও লগাব পাৰে তো এয়াই আপোনাৰ যদি আপুনি দাঁতত ডায়মণ্ড লগাব বিচাৰে এইটো আপোনাৰ কোনো ধৰণৰ ড্ৰিলিং কৰা নহয় তো দাঁতটো কোনো ধৰণৰ ডেমেজ নহয় আপোনাৰ হাঁহিটো খুব ধুনীয়া হৈ উঠে আৰু খুব বহুত বেছি খৰচো নহয় খুব কম খৰচৰ ভিতৰতে 1500 টু আপোনাৰ 3 to 4000ৰ ভিতৰত আপোনাৰ যি দাঁতত ডায়মণ্ড লগোৱা যি ট্ৰিটমেণ্ট হয় সেইটো কৰিব পৰা যায় আজিলৈ ইমানে আপোনাৰ যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু যদি ভিডিঅ'টো আপুনি উপকৃত হ'ব বুলি ভাবে অন্য লোকৰ বাবে তেতিয়াহ'লে আপুনি ফ্ৰেণ্ডছ আৰু ফেমিলি মেম্বাৰক অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি দিব আৰু আকৌ আহিম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে তেতিয়ালৈকে আপোনালোকক হেল্ডি থাকক সুস্থ থাকক সবল থাকক আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ নমস্কাৰ টিল দেন টেক কেয়াৰ বাই বাই